কিশোৰৰ মাক আজি মই লগ কৰাই দিম। আজি খুব মৰম লগা, খুব মৰম লগা মা। এয়া মা, আপোনাক মোৰ ইউটিউব চেনেলত স্বাগতম জনাইছোঁ। তো মা কিবা কওক। তোমাৰ কথা মই কৈ আছোঁ, শুনি আছোঁ, ভাল লাগিছে তোমাক লগ পাই। ভালেই আৰু, ভালেই, আপোনাকো লগ পাই খুব ভাল লাগিছে। আৰু আপুনি আমাৰ ঘৰত যাব লাগিব কেতিয়াবা। হ'ব দিয়া। আৰু কিশোৰ যেনেকুৱাকৈ মানে ইমান ভাল মনৰ ল'ৰা, তেনেকৈ তাৰ মা তাতকৈ বেছি ভাল। চ' আজি একচুৱেলি আজি ওমেন্স ডে হয়, চ' ওমেন্স ডে হিচাপে মই সকলো মহিলা, সকলো মাবিলাকৰ লগতে কিশোৰ আপোনাকো হেপী ওমেন্স ডে। থেংক ইউ, থেংক ইউ। থেংক ইউ।